Hello friends, আজি মোৰ ব্লগটোত প্ৰথম বিয়াৰ ভাত খোৱাৰ কেনেকৈ কেনেকৈ প্ৰিপাৰেশ্যন কৰি খুৱাইছিল ঘৰুৱাভাৱে বনাই তাকে আপোনালোকক দেখাবলৈ লৈছোঁ। এইফালে প্লেটখনত লং ইলাইচি ডালচেনি পিঁয়াজ তেজপাত খিচমিচ কাজু বাদাম লোৱা হৈছে সব কম কম পৰিমাণে লোৱা হৈছে বেছি নহয় কম কোৱান্টিটিত লোৱা হৈছে প্ৰথমে পিঁয়াজ দিছে সেকেণ্ড লং ইলাইচি ডালচেনি গোটেইখিনি তেজপাতৰ সৈতে একেলগে দিয়া হৈছে অলপমান ভাজি লৈছে অকণমান শ্লাইড 2 ছেকেণ্ডমান ভজাৰ পিছতে হালধিটো দিয়া হৈছে হালধি অকণমান অকণমান মচলা দি পেলাই ভাজিছে মানে বৰমাৰ ভইচটো বহুত কম পৰিমাণে অহাৰ কাৰণে মই কৈ দিছোঁ বাৰে বাৰে বহুত লাহে লাহে কৈ আছিলে বৰমাই কথাকেইটা মাতটো স্পষ্টকৈ অহা নাই তাৰপিছতে এতিয়া চাউলখিনি দিছে চাউলখিনি মানে অলপ অলপকৈ দি লৰাই লৰাই ভাজিছে নহ'লে তলত লাগি যোৱাৰ সম্ভাৱনা থাকে ন লাহে লাহে অলপ অলপকৈ দি গোটেইখিনি ভাজিব অকণমান কমাই দিব ধুনীয়া গোন্ধ এটা আহিছে ধুনীয়া গোন্ধ আহিছে কম পৰিমাণে সোৱাদ অনুসৰি নিমখ অকণমান দিয়া হৈছে নিমখখিনি দি গোটেইখিনি মিক্স কৰি দিয়া যাব মানে যাতে গোটেইখিনিতে মিল হৈ যায় তেতিয়া ভাল লাগিব খাই মিক্স কৰি হোৱাৰ কাৰণে এতিয়া লাষ্ট টাইম পানী দিছে পানী দি গোটেইখিনি লৰাই দিব লৰাই দিয়াৰ পিছতে অকণমান পানী কমাৰ কাৰণে আকৌ এবাৰ দিয়া হৈছে দুবাৰ মানে কম কম পৰিমাণে জোখটো লোৱা হৈছে কাৰণ সৰহ হৈ গ'লে বেয়া লাগিব ন সেইকাৰণে গোটেইখিনি পানী একেবাৰে দিয়া নাই কম কম পৰিমাণে দিয়া হৈছে খিচমিচখিনি আৰু বাদামখিনি এতিয়া দিব নেকি লাষ্ট টাইম এতিয়া খিচমিচ আৰু কাজু বাদামখিনি দিয়া হৈছে খিচমিচ আৰু কাজু বাদাম দিয়াৰ পিছতে অকণমান চেনি দিয়া হৈছে চেনিখিনি দি পেলাই ধুনীয়াকৈ আকৌ এবাৰ লৰাই দিছে এতিয়া ধুনীয়াকৈ প্ৰেচাৰ কুকাৰটোৰ ঢাকনখন মাৰি বন্ধ কৰি দিয়া হ'ব আৰু এটা চিটি মৰাৰ পিছতে নমাই দিম আমাৰ এটা চিটি মৰাৰ পিছতে পোলাওখিনি নমাই দিয়া হ'ল মই অকণমান কামত ব্যস্ত হৈ থকাৰ কাৰণে দেখুৱাব নোৱাৰিলোঁ এতিয়া আকৌ চিকেনখিনি বনাবলৈ কাৰণে প্ৰিপেৰেশ্যন কৰা হৈছে প্ৰথমতে তেল দি পেলাই জিৰা দুটামান ফুটাই দিছে যাতে চেণ্টটো ধুনীয়া হয় আৰু অকণমান চেনি তেলতে দিয়া হ'ব যাতে কালাৰটো ধুনীয়া আহে আমি তেলখিনি সম্পূৰ্ণৰূপে গৰম হ'বলৈ দিছোঁ গৰম হোৱাৰ পিছতে আমি পিঁয়াজখিনি দিম যাতে ধুনীয়া হয় ৰঙচুৱা হোৱালৈকে আমি ভাজি থাকিম সেইকাৰণে অকণমান তেলটো ভালকৈ টানকৈ গৰম হ'বলৈ দিছোঁ এতিয়া আমি পিঁয়াজখিনি দিছোঁ পিঁয়াজখিনি পূৰা ৰঙচুৱা হ'ব লাগিব তেতিয়ালৈকে আমি ভাজি থাকিম অলপ দেৰিলৈকে ভজা হ'ব কাৰণ জুইটো কমকৈ দিয়া আছে কমকৈ দি পেলাই দেৰিলৈকে ভাজিলেহে তেতিয়া নহ'লে বেছিকৈ জুইটো দিলে পিঁয়াজটো পুৰি যোৱাৰ সম্ভাৱনা থাকে তাৰপিছতে আমি হালধি দিম পিঁয়াজটো ৰঙচুৱা হোৱাৰ লগতে
এতিয়া আমি হালধি দিছো হালধিখিনি দি আকৌ এবাৰ ভাজিম এতিয়া আমি বাকিখিনি যিখিনি মিক্সিত পিছি ৰাখিছিলোঁ মানে জালুক জিৰা তাৰপিছত মানে ঘৰুৱা যিবোৰ আমি মচলা দিওঁ চিকেনবোৰত এয়া চব ঘৰুৱা বস্তু দিয়া হৈছে চব মিক্সিত পিছি একেলগে বমাই আদা নহৰু এইবোৰ গোটেইবোৰ একলগ কৰি পিছি ৰাখিছিলে সেইখিনি ধুনীয়াকৈ হালধি দিয়াৰ পিছতে আকৌ মচলাখিনি দি ভাজিব মিক্সিটোত থকা মচলাখিনি অকণমান পানী দি লৰাই আকৌ এবাৰ ধুই পেলাই দি দিছে যাতে গোটেইখিনি মিক্সিটো পেৰাই যায় ভাজি দিব অলপ সময় পানীটো খুব নোযোৱালৈকে ভাজি থকা হ'ব ইয়াৰ পিছতে দিয়া হৈছে নিমখ মানে চিকেন আৰু গোটেইখিনি সোৱাদ অনুসৰি নিমখটো দিব পাৰে কোনোবাই বেছি খায় কোনোবাই কম খায় বমাই আমাৰ সোৱাদ অনুসৰি নিমখ দিছে নিমখখিনি দি লৰাই ভাজি আছে আৰু লাষ্ট টাইম শুকাই গৈছে একদম পূৰা শুকান হৈ গৈছে যে কিন্তু তলত লাগিব দিব নালাগে লাষ্ট টাইমলৈকে ভাজিব লাগিব তাৰপিছতেই বমাৰ ফোন অহাৰ কাৰণে যাবগৈ লগা হ'ল নামঘৰলৈ সেইকাৰণে পটাপট কৰিছে মানে আৰু মচলাখিনি শুকান হৈ গৈছে একেলগে সেইকাৰণে লাষ্ট টাইম চিকেন আৰু বিলাহীখিনি একেলগে দি লাষ্ট টাইম ভাজিছে ভাজি পেলাই অলপ সময় বেছি দেৰি ভজা নাই যাতে অকণমান বিলাহীটো গলি যায় তেনেকুৱা হোৱালৈকে ভাজিছে ভাজি পেলাই পানী দি মানে অকণমান গলি যোৱাৰ পিছতে পানী দি থৈ গৈছে সেয়া দেখিছে পানী দিয়াৰ পিছৰ পৰা মই লাগিছোঁ বনাবলৈ কাৰণ বমা গুচি গ'ল সেইকাৰণে মই লাগিব লগা হ'ল অকণমান পানী দি দিছোঁ লং ইলাচিখিনি অলপমান থেতালি লৈছোঁ তাতে গোন্ধটো ধুনীয়াকৈ আহে এতিয়া দি দিছোঁ পেকেট মচলা বেছি ইউজ কৰা নাই নৰ্মেল বস্তু দিয়ে মানে ঘৰুৱা সামগ্ৰী দিয়ে বনোৱা হৈছে ইয়াৰ পিছত আমি বনাম এয়া ভেদাইলতা নৰসিংহৰ বৰা বমায়ে ৰেডি কৰি থৈ গৈছে পিঁয়াজ দি থৈ গৈছে কেঁচা জলকীয়া নিমখ তাৰপিছত বেচন এয়া মিক্স কৰি পেলাই বৰা বনাম এতিয়া মাংসখিনি হ'লেই বনাম আৰু আমাৰ মাংস ৰেডি হৈ গৈছে এতিয়া মই নমাম আৰু ইয়াত থৈ দিছোঁ অকণমান ঠাণ্ডা হ'বৰ কাৰণে এতিয়া বৰা বনাবৰ কাৰণে তেল গৰম কৰি আছোঁ আৰু এইখিনি মেৰিনেট কৰা হৈ গৈছে আৰু এতিয়া মাত্ৰ বৰা বনালেই হ'ল আমাৰ বৰা বনোৱা তেল গৰম হৈ গৈছে আৰু আমি এতিয়া বহাই দিম বৰাখিনি পিঠা নিচিনা বনাই দিছোঁ তেল সৰহ হোৱাৰ কাৰণে চাৰিটাকে বহাইছোঁ এয়া বৰা ভেবেলতা আৰু নৰসিংহৰ বৰা লগত পিঁয়াজ আছে এয়া চিকেন এয়া পোলাও
plain rice aru dal. Last time আমি সবে একেলগে বহি খালো আৰু লগতে মেকুৰী কুকুৰ সব সমানে বহাই লৈ খাইছো বমা নাম ঘৰৰ পৰা আহিলে এখানে সবে মিলি খাবলৈ সে বমায়ে খাই আছে কাৰণ বমায়ে চিকেন নে কাৰণে আঠৰত বহি খাবলৈ বাধ্য হৈছে আৰু ওপৰত বৰটা মই দাদা গুটিকেইটাই বহি খাই আছো